লুগীখোপাত এগৰাকী বৃদ্ধাৰ বিননি। 60-70 বছৰ ধৰি বসবাস কৰা সপোনৰ ঘৰখনত আজি হঠাৎ চলিল প্ৰশাসনৰ হাতুৰি। স্বামীবিহীন বৃদ্ধাগৰাকী এতিয়া দিশহাৰা। 3 জন ল'ৰা, বোৱাৰী, নাতিপুতি লৈ এতিয়া বৃদ্ধাগৰাকী ক'ত যাব তাক লৈ যথেষ্ট চিন্তিত। আনকি ওচৰ চুবুৰীয়াৰেও বৃদ্ধাগৰাকীক আশ্ৰয় নিদিয়াৰ অভিযোগ। কিন্তু কাৰ ভুলৰ বাবে আজি দিশহাৰা হ'বলগীয়া হ'ল বৃদ্ধাগৰাকীৰ পৰিয়াল, তাক লৈ যথেষ্ট প্ৰশ্ন উত্থাপন হৈছে। এই ঘটনাটো সংঘটিত হৈছে জুকিখোপাৰ কৰিয়া পাহাৰত। কৰিয়া পাহাৰ গাঁৱৰ জ্যোৎস্না বৰ্মন নামৰ এই বৃদ্ধাগৰাকীৰ ঘৰত আজি চলিল প্ৰশাসনৰ উচ্ছেদ অভিযান। কৰিয়া পাহাৰ গাঁৱৰ 99 নং পত্ৰাৰ ভূমিত প্ৰায় 50-60 বছৰ ধৰি বসবাস কৰি আহিছিল এই বৃদ্ধাগৰাকীৰ পৰিয়ালে। কিন্তু হঠাৎ মমতাজ বেগম নামৰ এগৰাকী মহিলাই তেওঁলোকে বসবাস কৰি থকা এবিঘা মাটি নিজৰ বুলি দাবী কৰে আৰু তাৰ পাছত আদালতৰো কাকচাপে মমতাজ বেগম নামৰ মহিলাগৰাকী। আৰু 2019 চনত আদালতে নিৰ্দেশ দিয়ে জ্যোৎস্না বৰ্মন নামৰ বৃদ্ধাগৰাকীক ভূমি এৰি যাবলৈ। অৱশেষত আৰক্ষী প্ৰশাসনে আজি উপস্থিত হৈ জ্যোৎস্না বৰ্মনৰ সপোনৰ ঘৰখনত চলাই উচ্ছেদ অভিযান আৰু ইয়াৰ পাছতে এতিয়া পৰিয়ালটো দিশহাৰা হৈ পৰিছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সহায় কৰিবলৈ কাটৰ আহ্বান জনাইছে দুৰ্ভগীয়া পৰিয়ালটোৱে। এই মাটিটো আমাৰ দেউতাহঁতৰ মাটি, যিটো আটাহৰ মাটি আছে। আমি বেজবচ কৰি আছোঁ, ইমান ধৰি কিবা কৰি আছোঁ, এই আজি 70-80 বছৰ মানে হ'ব। এনেকুৱা হ'ব আমাৰ আটা ঘৰৰ মাটি এনেকৈ হৈনা। তাৰপিছত আপোনাৰ ইয়াৰ একটা জাহান মানুহ নাম আছিল, সিয়াতে কেছ কৰিছিল কোৰ্টত। কেছ কৰাৰ পিছত আপোনালোকৰ সেই আমিতো ক'ত কেছ খেলি আছোঁ, কেনেকৈ দি এই মাটিটো বোলে বিক্ৰী কৰিছোঁ, আমি বোলে বিক্ৰী কৰিছোঁ, সেনেকৈ কি ধৰণৰ কেছ কৰি দিছে আৰু কি। সেনেকৈ কৰি যদি কেছ খেলা হ'ল, আজি 2012 চনত কেছ দিছিল, 2018 চনত তুমি কৈ আছো, 2018 চনত বিক্ৰী পাইছে, আমিতো গমেই নাপাওঁ। এই সেনেকৈ কৰি আজি সদায় উচ্চেদ কৰিব আহিছে, কোনো আমাক জনা নাই, কোনো নিৰ্দেশ দিয়া নাই। সেনেকৈ আহি নাই, 1 ঘণ্টা টাইম নেদে, সেইদিনা ঘৰ বাৰী ভাঙাই দি আছে। চাওক আপোনালোকে, চব ঘৰ বাৰী ভাঙাই দি গৈছে। আমি ক'ত যাওঁ, কি কৰিম, আমাৰ ক'ত কতো কিছু নাই। দুজনে নতুন পাব নাই, কি ভাই আমি তিন ভাই, তিন ভাই মা আছো। এতিয়া ক'ত যাব, এতিয়া ক'ত যাম, অকণ ক'ত ক'ত নে ক'ত যাম, ক'ত নাজাম। ৰাস্তাৰ কাষত থাকিলেও আৰু উপায় নাই, ক'ত যাম তাৰমানে। আমাৰ হেমন্ত বিশ্ব শৰ্মাৰ মামা, ডাঙৰ মামাক অনুৰোধ জনাম, এই মাটিটো আমি ইমান বজাৰৰ পৰা বহি আছোঁ, বৰ কৰি আছোঁ, অতি তদন্ত কৰি না, অতি তদন্ত কৰি না, যদি কিবা হয় চাওক, অলপ ভালকৈ তদন্ত কৰি চাওক। কি আৰু জনাম, 70 বছৰৰ পৰা বৰমা শাহুৰীও মতীয়া তাই, শাহুবাও মতীয়া তাই, শ্বশুৰো মতীয়া এই বাৰীতে, শ্বশুৰ সগাই মতীয়া এই বাৰীত। মই খালি এই চাকাটাক ধৰিয়ে মোক দিয়ে থৈছে, গতিকে এই বাৰীতে থাকো, নৰবো নে, নাই দিয়া, নাই দিয়ে নাই, না বিয়া চালো নাই, দিয়েও নাই, মই ওই খাজনাই দিয়ে আছো। মোৰ বাড়ি ভাঙি আছিল লাগছে, তাহলে মই কেন কৰি কম, মমতা তো আছে কোৱা খাই বোলে না, হে হৈছে মই মাটি নাই। কি ভাই আমি তিন ভাই, তিন ভাই মা আছো।